নমস্কার বন্ধু বান্ধৱীসকল, তো ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় থাম্বনেইলত চাই গমেই পাইছে ভিডিঅ'টো কিহৰ ওপৰত বনাবলৈ লৈছোঁ। চ' ফ্ৰেণ্ডসকল, মই আছোঁ এইটো ষ্টাফ ছিলেকশ্যন কমিশ্যন অৰ্থাৎ SSCৰ অফিচিয়েল ৱেবছাইটত। হয় ফ্ৰেণ্ডসকল, আমি সকলোৱে এতিয়া অপেক্ষাত আছোঁ SSC GDৰ, যিসকলে নেকি SSC GDৰ বিশেষকৈ ৰি মেডিকেল আহিছে অৰ্থাৎ যিসকলে মেডিকেল কোৱালিফাই কৰিছে তেওঁলোকে অপেক্ষাত আছে ফাইনেল মেৰিট লিষ্টৰ, আৰু যিসকলে ৰিমেডিকেল দিছে তেওঁলোকে ভাবি আছে কেতিয়া ৰিমেডিকেল হ'ব। গতিকে ফ্ৰেণ্ডসকল, আপোনালোকৰ এইবাৰ মনৰ কুৱেশ্যন সকলোবোৰ মই দূৰ কৰি দিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক, কাৰণ মই এটা SSCৰ মেডিকেল কোৱালিফাই কেণ্ডিডেট। গতিকে ময়ো অপেক্ষাত আছোঁ ফাইনেল মেৰিটত বা জইনিং কেতিয়া হ'ব। চ' সকলোবোৰৰ মনতে এই কুৱেশ্যনবোৰ বহুত আতংকত আছে, কাৰণ সকলোৱে ভাবি আছে যে এই বছৰতেই SSC GD ভৰ্তি সম্পূৰ্ণ হ'বনে নহয়, যদি নহয় কি হ'ব। চ' সকলোবোৰ আপোনালোকৰ মনৰ কুৱেশ্যন দূৰ কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। চ' ফ্ৰেণ্ডসকল, SSCৰ ফালৰ পৰা এটা নতুন নটিচ আহিছে, এইটো আপোনালোকে দেখা পাইছে ইয়াতে, June 1, 2020। চ' এই নটিচটোত কি লিখা আছে মই আপোনালোকক অপেন কৰি দেখুৱাইছোঁ। চ' ফ্ৰেণ্ডসকল, এই নটিচখন চাইছে আপোনালোকে নিশ্চয় ষ্টাফ ছিলেকশ্যন কমিশ্যন। চ' ইয়াতে লিখা আছে, দ্য ষ্টাফ ছিলেকশ্যন কমিশ্যন হেজ ৰিভিউড অন 1/6/2020 দ্য চিটুৱেশ্যন ইৰেজিং আউট অফ দ্য কৰোণা ভাইৰাছ পেণ্ডেমিক উইথ এ ভিউ টু ৰিচেডুলিং ইট ইজ পেণ্ডিং এক্সামিনেশ্যন। চ' ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় সেইটো জানে, ইয়াতে লিখা মানে এইটোৰ মানে হ'ল যে ইয়াতে সকলোবোৰ এক্সাম SSC GDৰ এক্সাম চলি আছিল। গতিকে সকলোবোৰ এতিয়া কৰোণাৰ ওপৰত ভিত্তি কৰি বৰ্তমান যিহেতু অলপ শিথিলতা আহিছে ভাৰতৰ সকলো ৰাজ্যলৈ, ভাৰততেই অলপ শিথিলতা আহিছে, তাৰ ওপৰত ভিত্তি কৰি এই SSC ৰি এক্সাম চিডুলৰ কেলেণ্ডাৰ এটা জাৰি কৰিছে। চ' কেতিয়া এক্সাম হ'ব, চ' ফ্ৰেণ্ডসকল, তাৰ ওপৰত আপোনালোকে ভিত্তি কৰি ক'ব পাৰে আপোনালোকৰ SSC GD ৰি মেডিকেল আৰু ফাইনেল মেৰিট কেতিয়া আহিব। চ' ফ্ৰেণ্ডছ, প্ৰথমে আপোনালোকে ইয়াতে চাওক, কম্বাইণ্ড হাই ছেকেণ্ডাৰী এইটোৰ পৰীক্ষা হ'ব 17 আগষ্ট আৰু 21 আগষ্টলৈকে চলিব। তাৰপিছত দি আছে চিভিল ইঞ্জিনিয়াৰিং, ষ্টেনোগ্ৰাফাৰ, গ্ৰেড চি এণ্ড ডি, চাব ইনস্পেক্টৰ সকলোবোৰ দি আছে। গতিকে ফ্ৰেণ্ডসকল, বিশেষকৈ SSCৰ অপেক্ষাত আছে SSC GDৰ কেণ্ডিডেটসকলে, কাৰণ তেওঁলোকৰ কিছুমানৰ এনেকুৱা হৈ আছে যে কিছুমানে অপেক্ষা কৰি আছে SSCৰ নতুন ভৰ্তি কেতিয়া আহিব, আৰু কিছুমানে ভাবি আছে কি এইটো ভৰ্তিতে চাকৰি ল'ব লাগিব, কাৰণ আমাৰ কিছুমানৰ এনেকুৱা হ'ব বয়স পাৰ হৈ যাব আৰু কিছুমানৰ নাযায়। যদি নাযায় তেওঁলোকৰতো ভালে নেক্সট SSC দিব পাৰিব, আৰু যিসকলে বয়স পাৰ হৈ যাব তেওঁলোকৰ কি হ'ব, কাৰণ তেওঁলোকে ভাবি আছে যে আমি যিহেতু সকলোৱে জানো যে অসমত আনকি ভাৰতৰ সকলো ৰাজ্যতে বৰ্তমান কৰোণাৰ আতংক সৃষ্টি হৈছে। গতিকে ফ্ৰেণ্ডসকল, অলপ শিথিলতা আহিছে, তাৰ কাৰণে সেই শিথিলতাৰ ওপৰত ভিত্তি কৰি এই কেলেণ্ডাৰটো জাৰি কৰিছে। গতিকে এনেকুৱা ধৰণে যদি থাকে, যদি কৰোণাৰ আৰু বেছি ডেঞ্জাৰাছ নহয়, গতিকে ইয়াৰ ওপৰত ভিত্তি কৰি আমি ক'ব পাৰোঁ যে আগষ্ট মাহত আমাৰ SSC GDৰো ৰিমেডিকেল ষ্টাৰ্ট হোৱা একদম 100% চান্স আছে। গতিকে ফ্ৰেণ্ডসকল, কিছুমানে হয়তো ভাবি আছে জুন জুলাইত নহয়, মানে এতিয়া জুন মাহটো বন্ধই ক'ব লাগিলে। গতিকে এতিয়া অলপ অলপকৈ সকলোবোৰ বাছ ট্ৰেইন খুলিব ধৰিছে, বিশেষকৈ আমাৰ প্ৰয়োজন হ'ব বাছ ট্ৰেইনৰ SSC ৰিমেডিকেল আৰম্ভ হ'বলৈ গ'লে। গতিকে যেতিয়াই বাছ ট্ৰেইন সম্পূৰ্ণভাৱে খোলা হ'ব তেতিয়াহে এইটো সম্ভৱ হ'ব, কাৰণ যদিও জুন মাহৰ পৰা জুলাইত যদি বাছ ট্ৰেইন সম্পূৰ্ণভাৱে খোলা হয়, তথাপিও লগে লগে তেওঁলোকে এইটো কৰিব নোৱাৰিব, লগে লগে তেওঁলোকে ৰিমেডিকেল ষ্টাৰ্ট কৰি নিদিয়ে, কাৰণ SSCৰ এনেকুৱা ধৰণৰ বহুতো বিভাগৰ পৰীক্ষা বাকী হৈ আছে, সকলোবোৰ তেওঁলোকৰ হাতত আনিব লাগিব, তাৰপিছতহে তেওঁলোকে এটা নটিচ জাৰি কৰিব, তাৰপিছতহে
ৰিমেডিকেলৰ এডমিটবোৰ আহিব, তাৰপিছতে মাতিব, তাৰপিছতে যাব লাগিব। গতিকে ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় এতিয়া গম পালে যে কেতিয়া ৰিমেডিকেল হোৱাৰ সম্ভাৱনা আছে এই নটিছটোৰ ওপৰত ভিত্তি কৰি। চ' ইয়াতে বেছি, গতিকে ফ্ৰেণ্ডসকল বেছি টেনশ্যন লৈ লাভ নাই, কাৰণ টেনশ্যন লৈ কি হ'ব ফ্ৰেণ্ডসকল, এইটো কৰোণা, এইটো এটা মহামাৰী হয়, এইটো আহি গৈছে, কি কৰা যাব ফ্ৰেণ্ডসকল। কাৰণ ময়ো এজন SSCৰ কোৱালিফাই কেণ্ডিডেট হয়, চ' বহুত বেয়া লাগে, চ' কেনেকুৱা বেয়া লাগে ময়ো গম পাওঁ সেইটো। গতিকে ফ্ৰেণ্ডসকল আপোনালোকৰ মতবাদ জনাব, কোনে কিমান মাৰ্ক পাইছে আৰু কি পৰিস্থিতিত আছে। গতিকে আশা কৰোঁ সকলোৱে ভালে আছে, কৰোণাৰ পৰা বাচি। গতিকে ফ্ৰেণ্ডসকল আজিলৈকে ইমানেই। নিয়মিত ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব।